1986 চলা নচলা কথাটো মই নকওঁ। মই যদি কওঁ এই পুলিচ আৰক্ষী বিষয়াগৰাকী মই পোনে পোনে প্ৰতিবাদ কৰিম, তাই স্বেচ্ছাই শাসন হৈছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই বহুতবাৰ কৈছিলোঁ যে তাই স্বেচ্ছাই শাসন হৈছে, তাক আঁতৰাই দিব লাগে। মই ৰাইজৰ প্ৰতিনিধি, মই এই সমষ্টিৰ বিধায়ক, আৰু সেই এছ পিজনক যদি মই যদি মোৰ লোকেল থানাৰ এজন ইন্সপেক্টৰ ৰেংক, ইন্সপেক্টৰ নহয় চাব ইন্সপেক্টৰ, থানা অ' চি এজনে যেতিয়া একনাক্তবাদ কৰিব, যেতিয়া তেওঁ দুৰ্নীতি কৰিব, তাৰ বিৰুদ্ধে ক'লে সি কয় কি যে আমাৰ পুলিচ বিষয়াসকলৰ কথা মই জানো আৰু পুলিচক কেনেকৈ মই পৰিচালনা কৰিব লাগে মই জানো, গতিকে আপোনালোকে এইবিলাক মোক বাধা নিদিব। তাৰমানে কি হ'ল, তাৰ চৰেচেই শাসন হোৱা নাই, তাৰ চোলাটো পিন্ধিলেই সি যে ভাল কাম কৰিব, তাৰ চৰেচেই শাসন। আজি জলন্ত প্ৰমাণ দিলে নাই, আজি মৰিয়াবাইত দোষী ক'ৰবাত থাকিলে আৰু নিৰ্দোষীক ধৰিলে, তাইতো চৰেচেই শাসন নহয়। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মই এইবাৰ ইয়াৰ পৰা আহ্বান কৰিছোঁ তাই অতি সোনকালে যাতে ইয়াৰ পৰা বদলিকৰণ কৰে। 1986 চলা নচলা কথাটো মই নকওঁ। মই যদি কওঁ এই পুলিচ আৰক্ষী বিষয়াগৰাকী মই পোনে পোনে প্ৰতিবাদ কৰিম, তাই স্বেচ্ছাই শাসন হৈছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই বহুতবাৰ কৈছিলোঁ যে তাই স্বেচ্ছাই শাসন হৈছে, তাক আঁতৰাই দিব লাগে। মই ৰাইজৰ প্ৰতিনিধি, মই এই সমষ্টিৰ বিধায়ক, আৰু সেই এছ পিজনক যদি মই যদি মোৰ লোকেল থানাৰ এজন ইন্সপেক্টৰ ৰেংক, ইন্সপেক্টৰ নহয় চাব ইন্সপেক্টৰ, থানা অ' চি এজনে যেতিয়া একনাক্তবাদ কৰিব, যেতিয়া তেওঁ দুৰ্নীতি কৰিব, তাৰ বিৰুদ্ধে ক'লে সি কয় কি যে আমাৰ পুলিচ বিষয়াসকলৰ কথা মই জানো আৰু পুলিচক কেনেকৈ মই পৰিচালনা কৰিব লাগে মই জানো, গতিকে আপোনালোকে এইবিলাক মোক বাধা নিদিব। তাৰমানে কি হ'ল, তাৰ চৰেচেই শাসন হোৱা নাই, তাৰ চোলাটো পিন্ধিলেই সি যে ভাল কাম কৰিব, তাৰ চৰেচেই শাসন। আজি জলন্ত প্ৰমাণ দিলে নাই, আজি মৰিয়াবাইত দোষী ক'ৰবাত থাকিলে আৰু নিৰ্দোষীক ধৰিলে, তাইতো চৰেচেই শাসন নহয়। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মই এইবাৰ ইয়াৰ পৰা আহ্বান কৰিছোঁ তাই অতি সোনকালে যাতে ইয়াৰ পৰা বদলিকৰণ কৰে।